হেল্ল' এভৰিওৱান, কি খবৰ ভালনে? আপোনালোকৰ মোৰো ভাল। আৰু আজি ভাবিলোঁ মই আপোনালোকক আমাৰ ঘৰৰ ফুলকেপা দেখাই দিওঁ, কপৌ ফুলকেপা। গতিকে এয়া চাওকচোন, প্ৰথমতে দেখাইছোঁ এইকেইপাহ কিমান ধুনীয়াকৈ ফুলিছে ফুলকেপা, নহয় মানে দেখিয়ে ভাল লাগি যায়। ৰাতিপুৱা শুই উঠি যেতিয়া ফুলকেপা দেখোঁ নহয়, মনটো ভাল লাগি যায়। আৰু ইয়াত ফুলিছে এয়া দুপাহ, তাৰে এপাহ ফুলিব বাকী আছে আৰু কলি হৈ আছে। তাৰ পাছত দেখা মই এইটো চাইডে চাওকচোন, ইয়াত এপাহ ফুলিছে আৰু ফুলকেপাহ ফুলিছে হয়, কিন্তু এনেকুৱা বৰষুণৰ বতৰ নহয়, মানে বৰষুণতে ফুলকেপাহ মৰি যায় বুলি মানে ভয় লাগি আছে আৰু। আৰু ইয়াৰ পিছতো যদি ফুলকেপাহ কলি ফুলকেপাহ ফুলি যেতিয়া ফুল বেছিকৈ ফুলিব নহয়, তেতিয়া মই আপোনালোকক আকৌ দেখাম। এইজোপা চাওকচোন কি ধুনীয়া লাগিছে নহয়, একদম ওপৰৰ পৰা তললৈকে, মই তলৰ পৰা ওপৰলৈকে এনেকৈ কৰি দেখাই দিছোঁ, মানে ইমানেই ভাল লাগিছে দেখি নহয়। গতিকে সকলোলৈকে আগতীয়াকৈ বিহুৰ শুভেচ্ছা মই যাচিলোঁ। আৰু ইয়াত চাওকচোন, এইফালে ফুলিছে দুপাহ, নহয় জানো কি ধুনীয়া লাগিছে নহয়, দেখি মানে মনটো ভাল লাগি যায়, একদম বিহু যেন আহিলেই মানে এনেকুৱা লাগি যায় আৰু।